নমস্কাৰ, পুনৰবাৰ আমাৰ চেনেলটোলৈ স্বাগতম। বিভিন্ন স্থানত অসমৰ সৰ্বপ্ৰথম ব্যক্তিসকল তথা অসমৰ প্ৰথম মুখ্যমন্ত্ৰী, অসমৰ প্ৰথম স্নাতক, অসমৰ প্ৰথম বুৰঞ্জী লেখক কোন, এনেধৰণৰ প্ৰশ্নসমূহৰ উত্তৰসমূহ আপোনালোকৰ মাজলৈ আগবঢ়াব বিচাৰিছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। আহকচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন, অসমৰ প্ৰথম স্নাতক কোন? উত্তৰ, আনন্দৰাম বৰুৱা। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম আৰু একমাত্ৰ দাদা চাহেব ফাল্কে বঁটা বিজয়ী কোন? উত্তৰ, ডক্টৰ ভূপেন হাজৰিকা। ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ, ডক্টৰ ফখৰুদ্দিন আলী আহমেদ। নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া মূলছবিখনৰ নাম কি? উত্তৰ, জয়মতী। জয়মতী প্ৰথম অসমীয়া মূলছবি। প্ৰথম অসমীয়া মূলছবি কোনে নিৰ্মাণ কৰিছিল? উত্তৰ, জ্যোতিপ্ৰসাদ আগৰৱালাই। জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া মূলছবি জয়মতী নিৰ্মাণ কৰিছিল। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম বুৰঞ্জী লেখক কোন আছিল? উত্তৰ, হলিৰাম ঢেকিয়াল ফুকন। হলিৰাম ঢেকিয়াল ফুকন অসমৰ প্ৰথম বুৰঞ্জী লেখক আছিল। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম চাহ খেতিয়ক কোন আছিল? বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সঘনাই এই প্ৰশ্নটো আহি থকা দেখা যায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মণিৰাম দেৱান। মণিৰাম দেৱান অসমৰ প্ৰথমজন চাহ খেতিয়ক আছিল। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম দেশৰ কাৰণে পাণ্ডিতা কোন আছিল? উত্তৰ, পিয়লি ফুকন। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম জাতীয় কংগ্ৰেছৰ সভাপতি কোন আছিল? উত্তৰ, দেৱকান্ত বৰুৱা। অসমৰ প্ৰথম মহিলা মহকুমাধিপতি কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সুচিব্ৰতা ৰায় চৌধুৰী। বিভিন্ন স্থানত অসমৰ সৰ্বপ্ৰথম মহিলা, এই সম্বন্ধে পূৰ্বতে আমাৰ এটা ভিডিঅ' দিয়া হৈছিল। ইচ্ছা কৰিলে আপোনালোকে ভিডিঅ'টো চাব পাৰে, ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দিয়া আছে। আহকচোন পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়ো। অসমৰ প্ৰথম ৰিজাৰ্ভ বেংকৰ সঞ্চালক কোন আছিল? উত্তৰ, গণেশ ফুকন। গণেশ ফুকন অসমৰ প্ৰথম ৰিজাৰ্ভ বেংকৰ সঞ্চালক আছিল। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম মহিলা সাহিত্যিক পেঞ্চনাৰ কোন আছিল? উত্তৰ, নলিনীবালা দেৱী। অসমৰ প্ৰথম আৰু একমাত্ৰ মহিলা মুখ্যমন্ত্ৰী কোন আছিল? উত্তৰ, চৈয়দা আনোৱাৰ তাইমুৰ। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম মহিলা কেন্দ্ৰীয় মন্ত্ৰী কোন আছিল? উত্তৰ, ৰেণুকা দেৱী বৰকটকী। ৰেণুকা দেৱী বৰকটকী অসমৰ প্ৰথম মহিলা কেন্দ্ৰীয় মন্ত্ৰী আছিল। পৰৱৰ্তী প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? অতি গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম ছপাশাল কোনটো? শুদ্ধ উত্তৰটো হ'ব মিছন প্ৰেছ। মিছন প্ৰেছ শিৱসাগৰ স্থাপন কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম মহিলা পাইলট কোন আছিল? উত্তৰ, ধীৰা হাজৰিকা। ধীৰা হাজৰিকা অসমৰ প্ৰথম মহিলা পাইলট আছিল। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া ভাষাৰ ডক্টৰেট ডিগ্ৰী লাভ কৰা ব্যক্তিগৰাকী কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মানিকান্ত কাকতি। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া বিলাতলৈ যাওঁতা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আনন্দৰাম বৰুৱা। নেক্সট কুৱেশ্যন, সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যতীন্দ্ৰনাথ দুৱৰা। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম মেডিকেল কলেজখনৰ নাম কি? উত্তৰ, অসম মেডিকেল কলেজ। অসম মেডিকেল কলেজ ডিব্ৰুগড়ত অৱস্থিত। অসমৰ প্ৰথম সাহিত্যিক পেঞ্চনাৰ কোন আছিল? উত্তৰ, অসমৰ প্ৰথম সাহিত্যিক পেঞ্চনাৰ আছিল পদ্মনাথ গোহাঁই বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া চুটিগল্পৰ ৰচক কোন আছিল? উত্তৰ, লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱা প্ৰথম অসমীয়া চুটিগল্পৰ ৰচক আছিল। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম কথা কবিতাৰ ৰচক কোন আছিল? শুদ্ধ উত্তৰটো হ'ব যতীন্দ্ৰনাথ দুৱৰা। যতীন্দ্ৰনাথ দুৱৰা প্ৰথম কথা কবিতাৰ ৰচক আছিল। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া অনাতাঁৰ নাটকখনৰ নাম কি? অতি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বিনবৰাগী। বিনবৰাগী প্ৰথম অসমীয়া অনাতাঁৰ নাটক। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া গল্প সংকলনখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সুৰভি। সুৰভি প্ৰথম অসমীয়া গল্প সংকলন।
পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া ভ্ৰমণ কাহিনীখনৰ নাম কি? উত্তৰ, বিলাতৰ চিঠি। প্ৰথম এই অসমীয়া ভ্ৰমণ কাহিনীখনৰ লেখক আছিল জ্ঞানানন্দ ভিৰাম বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, জ্ঞানপীঠ প্ৰথা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি আছিল? উত্তৰ, মৃত্যুঞ্জয়। মৃত্যুঞ্জয়ৰ লেখক আছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। পৰৱৰ্তী প্ৰশ্ন, সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি আছিল? উত্তৰ, বনফুল। বনফুল সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া পুথি, আৰু এই পুথিখনৰ লেখক আছিল যতীন্দ্ৰনাথ দুৱৰা। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম মহিলা আলোচনীখনৰ নাম কি আপুনি জানেনে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঘৰ জেউতী। ঘৰ জেউতী অসমৰ প্ৰথম মহিলা আলোচনী। পৰৱৰ্তী প্ৰশ্ন, সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? অতি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত এই প্ৰশ্নটো সঘনাই অহা দেখা যায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইয়াৰুইংগম। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি? উত্তৰ, ধৰ্মপুস্তক। ধৰ্মপুস্তক পুথিখন 1813 চনত আত্মাৰাম শৰ্মাই প্ৰকাশ কৰি উলিয়াইছিল। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি? উত্তৰ, ল'ৰাবন্ধু। বা প্ৰশ্নটো এনেধৰণেও আহিব পাৰে, প্ৰথম শিশু আলোচনী ল'ৰাবন্ধুৰ সম্পাদক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তেতিয়া কৰুণাভিৰাম বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথম ইংৰাজী দৈনিক বাতৰি কাকতখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আছাম ট্ৰিবিউন। পৰৱৰ্তী প্ৰশ্ন, অসমত প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হৈছিল? উত্তৰ, 1948 চনত। অসমৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি? উত্তৰ, গুৱাহাটী বিশ্ববিদ্যালয়। পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল? উত্তৰ, কৃষ্ণকান্ত সন্দিকৈ। কৃষ্ণকান্ত সন্দিকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য আছিল। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম দৈনিক বাতৰি কাকতখনৰ নাম কি? উত্তৰ, দৈনিক বাতৰি। প্ৰথম অসমীয়া সংবাদ পত্ৰখনৰ নাম কি? উত্তৰ, অৰুণোদয়। অৰুণোদয়ৰ প্ৰথম সম্পাদক আছিল ডক্টৰ নাথান ব্ৰাউন। পৰৱৰ্তী প্ৰশ্ন, সংস্কৃতৰ পৰা অসমীয়ালৈ অনুদিত হোৱা প্ৰথম নাটকখনৰ নাম কি? উত্তৰ, শকুন্তলা। অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল? অতি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1917 চনত। পৰৱৰ্তী প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? উত্তৰ, শিৱসাগৰত। শিৱসাগৰত প্ৰথম অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন হৈছিল। নেক্সট কুৱেশ্যন, আধুনিক যুগৰ প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? উত্তৰ, ভানুমতি। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া চনেট কবি কোন? উত্তৰ, হেমচন্দ্ৰ গোস্বামী। প্ৰথম অসমীয়া চনেট কবিতাটোৰ নাম কি? উত্তৰ, প্ৰিয়তমাৰ চিঠি। অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰী কোন? উত্তৰ, অজন্তা নেওগ। পৰৱৰ্তী প্ৰশ্ন, জ্ঞানপীঠ বঁটাৰে সন্মানিত প্ৰথম অসমীয়া মহিলাগৰাকী কোন? উত্তৰ, ডক্টৰ মামণি ৰয়ছম গোস্বামী। ডক্টৰ মামণি ৰয়ছম গোস্বামী জ্ঞানপীঠ বঁটাৰে সন্মানিত প্ৰথমগৰাকী অসমীয়া মহিলা। অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভানেত্ৰী কোন হৈছিল আপুনি জানেনে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নলিনীবালা দেৱী। বন্ধু বান্ধৱীসকল, আহকচোন আজি প্ৰশ্ন উত্তৰ শিতানৰ শেষৰ প্ৰশ্নটোলৈ আগবাঢ়ো। অন্তিম তথা প্ৰশ্নোত্তৰ শিতানৰ শেষৰ প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গোপীনাথ বৰদলৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক এটা কৰি আপোনাৰ বন্ধুবৰ্গৰ সকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি আমাৰ চেনেলটো নতুনকৈ আহিছে, এতিয়াও চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।